সামতাত নতুনকৈ দীঘো রেষ্টুরেন্ট মুকলি। পশ্চিম নলবারী সামতার পাটোয়ারী সুবার আদর্শ গৃহ ফণীন্দ্ৰ পাটোয়ারী পুত্ৰ দীপুল পাটোয়ারীয়ে খুলিলে দীঘো রেষ্টুরেন্ট। এগৰাকী শিক্ষিত উদীয়মান যুবকৰ এনেকুৱা প্ৰচেষ্টা শলাগিছে অঞ্চলটোৰ ৰাইজে। আনহাতে আজি ৰেষ্টুৰেণ্টখন আনুষ্ঠানিকভাৱে মুকলি কৰে ৰেষ্টুৰেণ্টখনৰ স্বত্বাধিকাৰী দীপুল পাটোৱাৰীৰ মাতৃ দময়ন্তী পাটোৱাৰীয়ে। লগতে মুকলি অনুষ্ঠানত উপস্থিত থাকে সাংবাদিক মেৰাজুল হুছেইন কাজী, শিক্ষক নাৰায়ণ বৰ্মন, সাংবাদিক চানোৱাৰ আহমেদ, পাপৰি শৰ্মা তালুকদাৰ, লগতে কেইবাগৰাকীও বিশিষ্ট লোক। উল্লেখ্য যে ৰেষ্টুৰেণ্টখনত সকলো ধৰণৰ ফাষ্টফুড হোম ডেলিভাৰী ব্যৱস্থা থকা বুলি স্বত্বাধিকাৰী দীপুল পাটোৱাৰীয়ে জানিবলৈ দিয়ে। ৰামটো পাটোৱাৰী, ভাতৃপতি ৰামটো পাটোৱাৰী, এইখন কিয় ৰেষ্টুৰেণ্ট, এইখন আজিৰ পৰা 5 ছেপ্টেম্বৰ শিক্ষক দিৱসৰ দিনা তেখেতে কিয় মানে অপেনিং, কিয় মানে আজিৰ পৰা তেওঁ আৰম্ভ কৰিছে। আমি নিশ্চয় আনন্দিত হৈছোঁ, আমাৰ নিচে ঘৰৰে ল'ৰা, তেখেতে যি উচ্চ শিক্ষিত হৈও চাকৰি দিছে, পিছে নকৰি নিজে স্বাৱলম্বী হ'বলৈ, লগতে 4-5টা ল'ৰাক তেওঁ এংগেজ কৰিব, গতিকে তেওঁ যিটো এই যিটো তেওঁ মানে অভিলাষ কৰিছে, গতিকে এইখিনিত তেওঁক মানে তেওঁক আশীৰ্বাদ দিছোঁ। তেওঁ ৰেষ্টুৰেণ্টখন ভালদৰে চলিব আৰু গোটেই আমাৰ চামতাৰ জেনেভিত বহু দূৰৰ পৰা ছাত্ৰ ছাত্ৰী আহি বি এড কলেজত আহি গোটেইখিনি ছাত্ৰ ছাত্ৰী ইয়াত মানে ইয়াত আহিব বুলি আশা কৰিছোঁ। পবিত্ৰ শিক্ষক দিৱস আৰু এই দিনটোত আচলতে খুব এটা ভাল লগা দিন যে নলবাৰীৰ পৰা সৰ্থেবাৰীলৈ যি পল্লা ৰোড আৰু এই পল্লা ৰোডৰ মাজমজিয়াত অৰ্থাৎ চামতাত অৱস্থিত চামতা ছোৱালী হাইস্কুলৰ ঠিক সমীপত পশ্চিম নলবাৰীৰ চামতাৰ এগৰাকী অতি সৰ্বৰহী যুৱক আৰু শিক্ষিত যুৱক বিপুল পাটোৱাৰী এগৰাকী সৰ্বৰী যুৱক আৰু তেখেতৰ পিতৃ ফণীন্দ্ৰ পাটোৱাৰী অৰ্থাৎ এগৰাকী কৃষকৰ সন্তান বিপুল পাটোৱাৰী। যিটো সময়ত দেখিবলৈ পোৱা গৈছে যে পশ্চিম নলবাৰীৰ যি সামাজিক ব্যাধি, যি নিচাসক্ত, ড্ৰাগছ আদি এনেকুৱা ধৰণৰ, তাৰ বিপৰীতে এগৰাকী যেতিয়া উদীয়মান সৰ্বৰহী যুৱকে এনেকুৱা ধৰণৰ স্বাৱলম্বী হোৱাৰ এক যি নিদৰ্শন দেখুৱাইছে, এগৰাকী সচেতন যুৱক হিচাপে চামতা যি বি এড কলেজৰ কাষত অৰ্থাৎ চামতা ছোৱালী হাইস্কুলৰ সমীপত আৰু বি এড কলেজৰ কাষত এইখন দীঘ ৰেষ্টুৰেণ্ট, আশা ৰাখিছোঁ এই দীঘ ৰেষ্টুৰেণ্টৰ জৰিয়তে তেওঁ স্বাৱলম্বী হোৱাৰ উপৰি আন 4 জনক স্বাৱলম্বী হোৱাৰ এক প্ৰয়াস কৰিব আৰু আশা কৰোঁ ইয়াতে সুন্দৰ পৰিৱেশৰ মাধ্যমেৰে ইয়াৰ বহুকেইখন শিক্ষানুষ্ঠান আছে, চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়, ঐতিহ্যমণ্ডিত কামৰূপ মহাবিদ্যালয় আৰু ব্যক্তিগত খণ্ডৰ যথেষ্ট সংখ্যক ইয়াত শিক্ষানুষ্ঠান আছে আৰু ইয়াৰ শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলেই হওক বা সচেতন যুৱকসকল বা সচেতন লোকসকলে আহি ইয়াতে যি আহাৰ ইয়াত যি যি উপলব্ধ হ'ব, যে আমি এখন আপোনাৰ বি এড কলেজৰ ওচৰতে আমি এখন দীঘৌ ৰোড ৰেষ্টুৰেণ্ট দিয়া হৈছে, আপোনালোকে আহিব। ইয়াত আমাৰ 3 কিলোমিটাৰ হোম ডেলিভাৰী আমি ফ্ৰী দিওঁ, সেইকাৰণে আপোনালোকে ইয়াৰ কণ্টেক্ট নাম্বাৰটো আছে, কণ্টেক্ট নাম্বাৰ লাগিলে মই কৈ দিব পাৰোঁ আপোনালোকক, 9365-11-5725-8725। মই আকৌ এবাৰ নাম্বাৰটো কৈছোঁ, 9365-11-8725। আপোনাৰ এই ইয়াৰ পৰা 3 কিলোমিটাৰ আণ্ডাৰত এইটো আমি হোম ডেলিভাৰী ফ্ৰী দিম আৰু আপোনালোকক আশা কৰিছোঁ এই শাৰদীয় দুৰ্গা পূজা আহি আছে আৰু আপুনি বেলেগতকৈ আমাৰ ইয়াত উৎকৃষ্টমানৰ আৰু বহুত কম দামতে ইয়াত খানা উপলব্ধ কৰিব পাৰিব, আধুনিক খাদ্যবিলাক ইয়াত পাব, সেইকাৰণে আপোনালোকে আহিব ইয়ালৈ খাবলৈ আৰু কেনেকুৱা লাগে আপোনালোকে ক'ব, নিশ্চয় ইয়াত আশা কৰোঁ বহুত ভালেই পাব আপোনালোকে খাই বেলেগত থাকে, সেইকাৰণে আহিব। ধন্যবাদ। নলবাৰীৰ পৰা মেৰাজুল হুছেইন কাজীৰ ৰিপৰ্ট, BH265।